ঘোষণা কৰিছে যে দুবছৰৰ ভিতৰত সকলোৱে মাটিৰ পট্টা পাব এটা কমিটি গঠন কৰা হ'ব ইয়াত কমিটি যেটো ফৰেষ্ট প্ৰটেকচন ৰাইট এক 1986 ত এইটো আসাম গৱৰ্ণমেণ্টে এসেম্বলি পাছ কৰা হৈছে এইটো ফৰেষ্ট ৰিজাৰ্ভ বহুত বছৰ যদি 60 বছৰ 70 বছৰ যদি আছে সেইটো এটা এক আছে যে ফৰেষ্ট প্ৰটেকচন ৰাইট এক মতে এইটো কমিটি গঠন কৰা হ'ব আৰু সার্ভে কৰা হ'ব প্ৰত্যেক পৰিয়াল কিমানজন আছে ল'ৰা কিমান আছে ছোৱালী কিমান আছে আৰু মা বাপে কিমান আছে গোটেইখিনি এটা এটা ফৰ্ম আছে সেইটো ফৰ্ম পূৰি ফিল আপ কৰিব লাগিব মোৰ সমষ্টিয়ে ৰংখাং ৰিজাৰ্ভ আছিলে তাতো প্ৰায় 60-70 বছৰৰ পৰাই তাত বহবাস কৰা আছে নাম মাত্ৰে ৰিজাৰ্ভ হয় গতিকে তাত কোনো মানে কোনো মানে মানে এনিমেলছ বস্তুটো নাইয়ে তাতে গতিকে সেইটো হাতী বা বাঘ বা এনেকৈ ধৰণৰ কোনো নাই পহু একো নাই গতিকে ৰংখাং ৰিজাৰ্ভ সেইটো চাৰ্ভে মতে সেই কমিটিটো আমি গঠন কৰিছোঁ দুটা বছৰৰ ভিতৰতে আমি 7771 পৰিয়ালক আমি মাটি পটা দিয়া হৈছে তাতো সকলো জাতি জনগোষ্ঠী আছে কাৰ্বি আছে ডিমাচা আছে আৰু লগতে আমাৰ কাৰ্বি ডিমাচা তেওঁলোকৰ আছে আৰু গাৰো আছে তেওঁলোকৰ কাৰণে আমি বিনামূলীয়া মাটি পটা দিয়া হৈছে আৰু সেই কমিটিটো কোনে পটাটো স্বাক্ষৰ কৰিব ইয়াত চাৰ্ভে কৰাৰ পিছত ডিপুটি কমিশ্যনাৰ আজিকালি ডিষ্ট্ৰিক্ট কমিশ্যনাৰ বুলি কয় ডিষ্ট্ৰিক্ট কমিশ্যনাৰে তাত চাইন কৰা হ'ব আৰু লগতে চাৰ্কুল অফিচাৰ এচিষ্টেণ্ট ৰেভিনিউ অফিচাৰ ইয়াতে চাইন কৰিব তাৰপিছত ইয়াতে DFO ডিভিজনেল ফৰেষ্ট অফিচাৰে চাইন কৰিব তেওঁলোকৰ তিনিজন চাইন কৰাৰ পিছতে মাটি পটাটো দিয়া হৈছে গতিকে সেই চলবল ৰিজাৰ্ভ আমি EC পাছ কৰিছোঁ এজ পাৰ ফৰেষ্ট প্ৰটেকচন এক 1986ৰ মতে চাৰ্ভে কৰি পেলাই আমি দুটা বছৰ গোটেইখিনি কাম শেষ কৰিবৰ কাৰণে আমি চেষ্টা কৰিম কাৰ্বি আংলং অট'নমাছ কাউঞ্চিলৰ এলেকা এৰিয়া যি ৱেষ্ট কাৰ্বি আংলং ইষ্ট কাৰ্বি আংলং যিমানটো আছে এতিয়ালৈকে আমাৰ লিখিত হিচাপে দিয়া নাই আৰু আমি বিতৰণ কৰিম বুলি তেওঁলোকে এতিয়ালৈকে কোৱা নাই যেতিয়া তেওঁলোকৰ কি সমস্যা আছে গোটেইখিনি সমস্যা আমি বুজি পেলাই আলাপ আলোচনাৰ মাজতে সেই সমস্যাবিলাক সমাধান কৰিব পাৰিম ৰেচন কাৰ্ডটো আমি আমাৰ প্ৰথমে আনুষ্ঠানিকভাৱে আমাৰ ভাৰতৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ তেখেতৰ বেলেগ বেলেগৰ ঠাইত কাৰ্যসূচী থকাৰ কাৰণে এতিয়ালৈকে অহা নাই তেখেত আহিলে আনুষ্ঠানিকভাৱে তেখেতে বিতৰণ কৰা হ'ব বিতৰণ কৰাৰ পিছত আমি আমি জিলাই জিলাই বিতৰণ কৰা হ'ব আমাৰ কাৰ্বি আংলংটো আমি 1,26,000 আছে 1,26,000 পৰিয়ালে ইয়াতে ফৰ্ম ফিল আপ কৰা হৈছে সেই গোটেইখিনি আমি এই বছৰ এই মাহৰ ভিতৰতে আমি গোটেইখিনি আমি বিতৰণ মাটিৰ পট্টা কিমানমান বিঘা পাব এজন এজন তাত যিটো নেকি নিয়মতে 30 বিঘা পাব তাত আৰু আপোনাৰ যথেষ্ট বিজি শ্বিডিউল 26টা সমষ্টিত মিটিং কিন্তু গোটেইখিনি কাৰণ ৰাইজে যিমানখিনি আমাৰ আশা আকাংক্ষা কৰিছে সেই গোটেইখিনি আশা আকাংক্ষাবিলাক আমি পূৰণ কৰিবৰ কাৰণে চেষ্টা কৰিম গতিকে আজি মই ইনষ্ট্ৰাকশ্যন দিলোঁ নটিচ দিলোঁ 30 ডিপাৰ্টমেণ্ট অফিচাৰ্ছবিলাকে থাকিব আৰু গোটেইখিনি আপোনালোকে মই নিমন্ত্ৰণ কৰিব কৰিছোঁ আপোনালোকে সেই মিটিঙত আহিব যে যিমানখিনি সমষ্টিত আমি গৈছিলোঁ 26টা সমষ্টিত সমান্তৰাল হিচাপে আমি মিটিং গৈছিলোঁ আৰু সেই সমষ্টিবিলাকৰ ৰাইজৰ যেতিয়া আপত্তি কৰিছে মেমৰণ্ডাম আকাৰে আমাক দিয়া হৈছে সেই গোটেইখিনি স্কীমবিলাকত আমি অফিচাৰ্ছবিলাকৰ লগত ডাইৰেকশ্যন দিম সেই গোটেইখিনি যিটো প্লেন এষ্টিমেট বনাব লাগিব নেক্সট ফাইনেন্সিয়েলৰ এইটো ভৰাব লাগিব আমি যিমানখিনি ৰাস্তা পদূলিৰ পৰা আৰম্ভ হৈ যিবিলাকক মেমৰণ্ডাম দিছে আমি ষ্টেপ বাই ষ্টেপ গোটেইখিনি কামৰ সম্পূৰ্ণ কৰিবৰ কাৰণে আমি চেষ্টা কৰিম বহুত স্কীম আছে প্ৰায় 1,000 কোটি টকামান হ'ব গতিকে ষ্টেপ বাই ষ্টেপ বুলি কৈছে আমি কৰিম এইটো গোটেইখিনি কাৰণ ৰাইজে আমাক আশা আকাংক্ষা কৰি সেইটো মেমৰণ্ডামটো দিছে গতিকে সেইটো আমি পূৰণ কৰিবৰ কাৰণে আমি চেষ্টা কৰিম।